So hi, hello, namaskar. Ki khobor apnalokor? Aji apnalokok dibole ulaisi eta khubei bhal khobor je mor YouTube channelor itimote Google upor ahi goise eta pin. Orthat etia mor account tu sampurna bhabe verify hoi jabo. Jetia moi mor pin tu verify korim tetia he moi YouTube upor mane toka pabole hokkhom hom. So iman din moi jiman kini video disu, hei video khinir uporot apnalokoy jiman kini morom dile mok mor channel tur proti. So hei upolokhe aji etia moi mor YouTube channel tu monetization korisu, monetization korar pisot, etia zetia account tot apunar $10 man joma hoy, so tetia he $10 kini huar pisot hami Google request koribo paruze ami etia amar YouTube channel to verify koribo lage. So etia moi jehetu mor $10 complete hoise, etia up to mor $30 man hoi goise, so my $10 zetia hoisila moi tetia, mana YouTube request korisilu ze mok pin to putia bolage, so tetia te loke mane pin to putia disile. YouTube or Google AdSense pra. So aji hei YouTube or pin to my operation korim aru operation ki hore korim jane ne apunar ghor nishchoy boti dao ase so hei boti dare moi aji Google pin ok operation korim je pin to ki ahise mor pin to thik ase so video to apnaloke hek loike sai thakok aru enjoy korok aru moi pin to aji verify kori dekhuai dim keneke pin verify koribo lage jodi apnalokor tenekua kono problem hoy pin ok loi ji hokol YouTuber ase teulokok koisu যদি আপোনালোকৰ পিনক লৈ প্ৰবলেম থাকে আপোনালোকে মক কমেন্ট বক্সত জনাব পাৰে মই যিমানখিনি পাৰো আপোনালোকক হেল্প কৰি দিম সো বলক আজি পিনৰ অপারেশন কৰি দিও মানে কি কয় হুৰে ফাইনালি আহি গল মোৰ গুগল পিন সো এটো হল মোৰ পিন আৰু এটো আপোনালোকে চাব পাৰিছে ইয়াতে গুগল এডসেন্স বুলি লিখা আছে সো এই গুগল এডসেন্স টো কাজি মই এনেকে এনেকে কাটিম যে গুগলে আচৰিত হৈ যাব যে শালা ইমান অপমান কৰি দিলে আমাক সো জি এন হক বলক কেনেকে অপারেশন কৰিব লাগে অপারেশন টো আজি আপোনালোক এটা এটা পইণ্ট মই দেখুৱাই দিম কেনেকে অপারেশন কৰিব লাগে সো গুগল পেনক অপারেশন কৰিম আজি ইমান মজা লাগি আছে ন সো আহিলো ৰানন ঘৰত এতিয়া মই লম মৰ বঠি এয়া হল মৰ বঠি দাও আৰু এই বঠি দাও টো দে আজি মই অপারেশন কৰিম সো ইয়াতে ৰাখি দিলো বঠি দাও আৰু কেমেৰা টো কোনে ধৰে ইয়াতে ৰাখি দিও আৰু সো এইটো হল এনেকে কাটিব লাগিব ধৰিবলৈ মানু নাই সো দিলু কাটি আৰু এনেকে কাটি গৈছে আৰু অলপমান আছে আৰু সো ফাইনালি হাফ কটা হৈ গল এইফালে কাটিব লাগিব সো অলপ চাই থাকো আপোনালোকে এইফালে কাটি দিও দুইফালে কাটিলে ভাল লাগিব চাও অপারেশন কৰি কেনেকুৱা লাগে মানু তো অপারেশন কৰা নাই গুগল পিনক অপারেশন কৰি দিও আজি সো এটো আধা পুৰা কাটা হৈ গৈছে এতিয়া আমি মাজৰ ফালে অলপ কাটিবলৈ যত্ন কৰিম তাৰপতে ডানফালে অলপ কাটি লওক যাতে ভালকে দেখা পোৱা যায় সো পুৰা কাটি দিলোঁ আৰু সো মজা এতিয়া কাটিম আমি মাজত একদম পুৰা মাজত কাটি দিম আপোনালোকে এই ভুলটো নকৰিব মাজত কাটিলে হয়তো পিনটো কাটি যাব পাৰে সো মই মাজতে কাটি দিলোঁ এনেকে সো ফাইনালি কাট খাই গ'ল এতিয়া আমি চাই ল'ম আমাৰ পিন কি আহিছে সো চাওক পিনটো কি আহিল এইফালে এতিয়া অলপ চাফা কৰি লওঁ এইটো এইটো হল মোৰ পিন ফাইনেল অপারেশন হৈ গ'ল এইটো 293047 এইটো হল মোৰ পিন সো ফাইনালি মোৰ লেপটপটো অপেন কৰি ল'লোঁ আৰু লেপটপ অপেন কৰাৰ পিছত আপোনালোকে নিজৰ নিজৰ যিটো ইউটিউব চেনেল আছিলে সেই চেনেলটো মই খুলি দিলোঁ ইয়াতে আপোনালোকে চাব পাৰিছে জাহিদ ক্ৰিয়েশ্যনছ আৰু সোঁফালে ইয়াতে লিখা আছে কাষ্টমাইজ চেনেল সো মই এতিয়া কাষ্টমাইজ চেনেলটোত ক্লিক কৰি দিম সো ক্লিক কৰি দিয়াৰ পিছত এতিয়া চাওক নেক্সট পেজ এটা খোল খাই গ'ল এনেকৈ সো এই নেক্সট পেজটোত ইয়াতে আপোনালোকে অলপ তলৰ ফালে যদি চাই ইয়াতে লিখা আছে মনিটাইজেশ্যন সো এইটোত আমি প্ৰেছ কৰি দিলোঁ সো প্ৰেছ কৰি দিয়াৰ লগে লগে নেক্সট এটা পেজ খোল খাই যাব এইটো হ'ল এনেকুৱা সো এই পেজটোত আপোনালোকে মোৰ টকাটো ইয়াতে চাব পাৰিছে কিমান আছে 26.30 সো এইটো হ'ল মোৰ ডলাৰটো ইয়াতে জমা হৈছে আৰু ইয়াতে তলত চাওক ভেৰিফাই ইয়ৰ বিলিং এড্ৰেছ সো এতিয়া মই এই ভেৰিফাই যিটো অপশ্যন আছে ইয়াতে সেই ভেৰিফাই অপশ্যনটোত মই ক্লিক কৰি দিম সো ক্লিক কৰি দিলোঁ চাওক আপডেট হৈ আছে এইটো সো ইয়াতে দিব লাগিব মোক এতিয়া পিন সো পিনটো ইয়াতে মোৰ আইডেণ্টিটি ভেৰিফিকেশ্যন এইটো কমপ্লিট হৈ আছে আৰু নেক্সট আপোনালোকে ইয়াতে এড্ৰেছ ভেৰিফিকেশ্যন নিডছ এটেনশ্যন আৰু ইয়াতে চাওক 6-digit ভেৰিফিকেশ্যন পিনটো দিব দিছে সো আপোনালোকে ইতিমধ্যে মোৰ পিনটো চাইছে সো মই এতিয়া পিনটো ইয়াতে বহাই দিম 293047 সো বহাই দি ইয়াতে ছাবমিট যিটো অপশ্যন আছে মই এই অপশ্যনটোত ক্লিক কৰি দিম সো দিয়াৰ লগে লগে চাব এইটো ভেৰিফাই হৈ যাব সো এইটো এড্ৰেছ ভেৰিফিকেশ্যন কমপ্লিটেড হৈ গ'ল সো এনেকৈ আপোনালোকে ভেৰিফিকেশ্যনটো কমপ্লিট কৰি ল'ব লাগিব সো এতিয়াতো মোৰ ভেৰিফিকেশ্যন হৈ গ'ল সো নেক্সট আৰু একো নাই এতিয়া মোৰ
ইউটিউবত টকাবিলাক আহি থাকিব। তো ফাইনালি যেহেতু পিনটো আমাৰ ভেরিফাই হৈ গল, সো ভিডিওটো চাই আপোনালোকৰ কেনেকুৱা লাগিল, আৰু যদি এতিয়ালৈকে আপোনালোকে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰা নাই কৰি দিয়ক, আৰু কমেন্ট বক্সত নিজৰ মতামতটো জনাব। যে মই একচুয়ালি ব্লগ কৰিব নোৱাৰো, তথাপিও মানে মই ট্রাই কৰি আছো চাও, আৰু মানে আজি অলপ মানে বেলেগ ধৰণে আপোনালোকক ভিডিওটো দিলো, অলপ ব্লগ আকাৰে বস্তুখিনি মই জনাই দিওঁ। সো যিয়ে নহওক আপোনালোকক কেনেকুৱা লাগিল ভিডিওটো কমেন্ট বক্সত জনাই দিব। আজি কাৰণে এইখিনিয়ে, লগ পাম নতুন এটা ভিডিঅ'ত ইনফৰমেশ্যন লৈ। সো বাই বাই, টেক কেয়াৰ, জয় অসম।